গছৰ আন এটি নতুন ভিডিঅলৈ মই ৰূপালী আপোনালোকক স্বাগতম জনাইছোঁ লৈ আহিছোঁ আজি ফুলকবিৰ পকৰা আপোনালোকে এইবিধ পকৰা চাহৰ লগতো খাব পাৰে আৰু এনেও ভাতৰ লগত খাইও খুবেই সোৱাদ লাগে ফুলকবিখিনি এনেদৰে কাটি ল'লে হ'ল এনেদৰে কাটি লৈছোঁ এয়া ভালকৈ ধুই এতিয়া মই ইয়াতে অকণমান নিমখ দি এয়া এতিয়া বইল কৰিম অকণমান সময় আধা ইজা হোৱালৈকে মই এইখিনি বইল কৰিম নমাব পৰা হৈ গৈছে আৰু মই পানীখিনি খুব ধুনীয়াকৈ ইয়াৰ পৰা গুচাই দিছোঁ পানীখিনি যাব দি পেলাই এতিয়া মই এয়া কাঁহী এখনত লৈ লৈছোঁ এইখিনি আৰু বাকীখিনি কেনেদৰে কৰোঁ চাওঁ আহকচোন এয়া লৈছোঁ মই বেচন ইয়াতে মই এতিয়া দিম অকণমান নিমখ এয়া নিমখ মই দি দিলোঁ এয়া দিছোঁ মই চুজি অকণমান আপোনালোকৰ তাত যদি চাউলৰ গুড়ি আছে পিঠাগুড়ি সেয়াও দিব পাৰে আপোনালোকে এয়া মই চুজি এইখিনি দি দিলোঁ এতিয়া মই ইয়াতে দি দিম অকণমান বেকিং পাউডাৰ এয়া তাৰপাছত মই দিম এতিয়া কচুৰি মিঠি এইখিনি মই কচুৰি মিঠি ইয়াতে দি দিলোঁ এতিয়া এইখিনি খুব ধুনীয়াকৈ মই মিক্স কৰি ল'ম দিছোঁ মই গোটা জিৰা কেইটামান এয়া এয়া এইখিনি মিক্স কৰি দি এতিয়া এপিচ এপিচকৈ ভাজিলে হ'ল গৰমে গৰমে খাই খুবেই ভাল লাগে এয়া আপুনি চাহৰ লগতো খাব পাৰে ভাতৰ লগতো খাব পাৰে গতিকে আজি মই এই ভিডিঅ'টি লৈ আহিছোঁ আপোনালোকৰ বাবে যদি ভাল লাগিল লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাটছিং